আন এটি ভিডিওলে সকলকে স্বাগতম জানাইছো আখা কৰো সকলো ভালে আছে আজি কে দেখিনো আজি কে দেখিনো আজি সেপ্টেম্বর 1 তারিখ আৰু মই উলাই আহিলো অকমান এতিয়া বৰ্তমান মই উপস্থিত আছো ডিফুট আৰু আপোনালোকে মোৰ আগৰ ভিডিও চাই আছিল তেতিয়া মই তাত আছিল নগাঁওত আৰু ডিফুলে অহা মই ভিডিও কৰিব নোৱাৰিলো অলপ খেলিমেলি হল ঘৰৰ পৰিস্থিতিবোৰ অকণ বেয়া আছিল সেই কাৰণে আৰু এতিয়া মই উলাই আহিলো মোৰ ড্ৰেছটো দেখি গম পাইছেনে এটা নতুন ডান্সৰ ভিডিও এটা বনাবলৈ আহিছিলোঁ মোৰ লগৰ এজনী তাত এতিয়া এইটো কিবা এটা বিল্ডিং হয় বনাই আছে তাত আহিলোঁ আৰু তাৰপৰা এতিয়া আমি যাম অকণমান দেখুৱাম জয়সিং দলৈ অডিটৰিয়ামত যাম আমি এতিয়া তাৰ পাছত যাম আমি বজাৰ কৰিবলৈ আৰু এতিয়া মই লগৰজনী ঘৰলৈ যাওঁ আমাৰ ভিডিঅ'টো বনোৱা হৈ গ'ল তাৰপিছত এতিয়া যাওঁ তেহেঁতৰ ঘৰলৈ ওচৰতে তেহেঁতৰ ঘৰৰ ড্ৰেছ চেঞ্জ কৰিম তাৰপাছত আমি ওলাই যাম চাই থাকিব ভিডিঅ'টো আৰু মোৰ লগৰজনীকো দেখুৱাম বহুত দিনৰ মই লগ পাইছোঁ তেনেহ'লে ব'লক আজি ভিডিঅ'টো আমি আৰম্ভ কৰিছোঁ আৰু ভিডিঅ'টো শেষলৈকে চাই যাব এতিয়া আমি গৈ আছোঁ জয়সিং দলৈ অডিটৰিয়ামলৈ এই অডিটৰিয়ামটো বহুত ধুনীয়া হয় আৰু বহুত ডাঙৰ ভিতৰত ডাঙৰ ষ্টেজো আছে আৰু বহুত মানুহ বহিব পৰাকৈ ব্যৱস্থাও আছে ইয়াত যিকোনো অনুষ্ঠান পতা হয় কলেজবোৰৰ কিবা অনুষ্ঠান থাকিলে ইয়াতে পতা হয় প্ৰগ্ৰেমবোৰ আৰু বিভিন্ন ধৰণৰ অনুষ্ঠানো ইয়াতে পতা হয় এয়া আমি পাইছোঁহি এই অডিটৰিয়ামটো এইটো মুখৰ আগত থকা বিল্ডিংটো দেখিছেনে এইটোৱে হৈছে এই ডাঙৰ জয়সিং দলৈ অডিটৰিয়ামটো এয়া আমি পালোহি এতিয়া কিন্তু বন্ধ ভিতৰলৈ আমি সোমাব নোৱাৰিলোঁ এতিয়াতো স্বাভাৱিক বন্ধ হোৱাটো কিন্তু আমি আশা কৰি আহিছিলোঁ খোলা হ'ব বুলি কিন্তু বন্ধ এই অডিটৰিয়ামটো বন্ধ সেইকাৰণে আমি সোমাব নোৱাৰিলোঁ আৰু খুব ৰ'দ আৰু এতিয়া আমি যাওঁ বজাৰলৈ ৰ'ব দেই মই দেখাইছোঁ বস্তু এটা এইজনীলৈ চাওক ৰ'দত তিতি বুৰি তেন্তে ব'লক আমাৰ লগত বজাৰলৈ আৰু এতিয়া আমি গৈ আছোঁ বজাৰলৈ এই ছাইডত লেফ্ট ছাইডে থকা এইটো দেখিছেনে এইটো এইখনেই হৈছে ডিফুৰ মাজমজিয়াত থকা ষ্টেডিয়াম এতিয়া বহুত ধুনীয়াকৈ বনালে আপোনালোকক এটা কথা জনাই থওঁ মোৰ আগৰবোৰ ভিডিঅ'ত আপোনালোকে মই নগাঁৱত আছিলোঁ আৰু বৰ্তমান মই ডিফুৰে আহিলোঁ আমাৰ ঘৰ ডিফুতে হয় সেই গতিকে বন্ধৰ কাৰণে মই তাত আছিলোঁগৈ আৰু মোৰ বাবা ট্ৰান্সফাৰ হৈ উত্তৰ বৰবিলত আছিলেগৈ কিন্তু উত্তৰ বৰবিলৰ পৰা এতিয়া আকৌ ডিফুত ট্ৰান্সফাৰ হৈ আহিলে সেই গতিকে এতিয়া আমি ডিফুতেই থাকিম এতিয়া আমি ডিফু টাউনলৈ বুলি আগবাঢ়িছোঁ অলপ সময় আমি ছিগনেলত ৰখিলোঁ আৰু এইটো হৈছে জয়ন্ত ৰংপি ডাঙৰীয়াৰ ঘৰ তেখেত আছিল কাৰ্বি আংলঙৰ XCM আৰু MP এতিয়া আমি প্ৰথমে সোমাম বিশালত তাৰপাছত বাকীখিনি আপোনালোকক দেখাই আছোঁ ভিডিঅ'টো সম্পূৰ্ণ চাই যাব আৰু স্কুটি চলাইছোঁ মই ভিডিঅ' কৰিছে মোৰ লগৰজনীয়ে স্কুটিখন থাকিলে সঁচাই ভাল মানে আজি আমি গোটেই ডিফুখন ঘূৰা নিচিনাই হ'ল ডিফুত কিন্তু অকল অট'হে চলে যেনেকৈ গুৱাহাটীত ৰিক্সা চলে ই ৰিক্সা চলে চিটি বাছ চলে কিন্তু ইয়াত তেনেকুৱা ধৰণৰ নহয় কাৰণ ইয়াত গোটেই ৰাস্তাবোৰ পাহাৰীয়া ওখ সেই গতিকে ইয়াত অকল মানুহ অহা যোৱা কৰিবলৈ অকল অট'হে চলে
এয়া আমি বিশাল পালোহি বিশালৰ লগতে ডিফুৰ গেলেক্সি সিনেমা হলটো লাগি আছে আগতকৈ বহুত ধুনীয়া কৰিলে হলটো এতিয়া সোমাই আহিছোঁ বিশাললৈ ভিতৰলৈ মই কিন্তু একো বজাৰ কৰা নাই লগৰজনীয়েহে কিছুমান বস্তু কিনিলে আৰু বিশাললৈ সোমাই অহাৰ আগতে আমাক কিন্তু চেনিটাইজাৰ লগাবলৈ দিছিলে ধুনীয়া লাগিছে মৰমীয়ে পুৰা বজাৰ কৰিছে দেই এতিয়া আমি গৈ আছোঁ ওপৰলৈ কাক কাক বিস্কুট লাগিব মই এনেকুৱা কেৰাহী এখন নিব লাগিব ইয়াৰপৰা থ্ৰী হাণ্ড্ৰেড কিটো ইয়াৰপৰা নিয়াই ভাল কি কি বস্তু হেৰি টাইপ যে চাউল তাউল ধুৱে যে এই ফুটা ফুটা থাকা ইয়াতে পাবি চাউল ধুলে হেৰি হৈ যায় এয়া লগৰজনীয়ে এতিয়া বিল পে'মেণ্ট কৰিছে তাৰপাছত আমি ডাইৰেক্ট যাম ইয়াৰ পৰা পাৰ্লাৰলৈ তাইৰ অলপ কাম আছে পাৰ্লাৰত সেই গতিকে ভিডিঅ'টো চাই থাকিব ডাইৰেক্ট পাৰ্লাৰতহে আহি দেখুৱাইছোঁহি আহি থাকোঁতে ভিডিঅ' কৰিবলৈ নহ'লে তাই কিন্তু গম নাপায় মই যে ভিডিঅ' কৰি আছোঁ মনে মনেহে দেখাইছোঁ এতিয়া আমি যাম এখন পাৰ্কলৈ আপোনালোকক দেখুৱাম যদি খোলা হয় মোৰ মতে খোলা নহ'ব চাগে বন্ধই হ'ব তথাপিও মই বাহিৰৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিম পাৰ্কখন হৈছে নতুন কিন্তু বহুত ধুনীয়া আৰু বহুত ডাঙৰ দেখিছেনে খুব ধুনীয়া হয় এইটো কি হয় মই নামটো ঠিক তেনেদৰে নাজানো এইটো কাৰ্বি জনজাতিৰে কিবা প্ৰতীক হ'ব চাগে কিন্তু খুব ধুনীয়া আৰু ৰাতি হ'লে লাইট জ্বলি থাকে খুব ধুনীয়া লাগে দেখি এয়া আমি পাৰ্কখন পাইছোঁহিয়ে
no admission for a visitor. Ni boni huma bolle. Koi sao ni? Ini sa akko man video ko ni. Carving ko. Belleg road dise nei. Eya hoise mo logor joni e jani. Hello Pompi. Aru dai kaile jabo ge tita borle. E karone ami etia akoman ghurilu bazar korilu. Iman road deta bazar. Duporia deta bazar. Tena hole ekuru humabo nuarie. Ghorle jaunge ek khoi pelai. Aji video tu imanade hamoni maiso kene pa pale janabole na pa hoibo. आरु जोदि ভাল পালে লাইক কৰিব শেয়ার কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব তেতিয়া আজি লৈ আহিছো পুনৰ লগ পাম আন এটা ভিডিঅ'ত।